ফাইনেন্স কোম্পানীৰ কৰ্মচাৰীক মাৰপিট মাহেকীয়া কিস্তিত ধন আদায় কৰিবলৈ যোৱা ফাইনেন্স কোম্পানীৰ ৰিকভাৰী এজেণ্টক ঘৰৰ ভিতৰত সোমোৱাই লৈ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে ঋণগ্ৰস্ত গ্ৰাহকৰ পৰিয়ালে প্ৰহৃত কৰ্মচাৰীজন এছ বি এফ চি ফাইনেন্স লিমিটেডৰ দীপাংকৰ বৰা অভিযোগ অনুসৰি শিৱসাগৰ নগৰত থকা এছ বি এফ চি নামৰ ফাইনেন্স কোম্পানীটোৰ পৰা বিৰাল্লিছ লাখ টকাৰ লোন লৈছিল সৰুজনী দাস পাল নামৰ এগৰাকী মহিলাই এই ঋণৰ মাহেকীয়া কিস্তি হিচাপে কোম্পানীক দিবলগীয়া পঁচপন্ন হাজাৰৰো অধিক টকা আদায় কৰিবৰ বাবে বৃহস্পতিবাৰে সন্ধিয়া মহিলাগৰাকীৰ ঘৰত গৈ উপস্থিত হৈছিলগৈ এছ বি এফ চি ফাইনেন্স লিমিটেডৰ কৰ্মচাৰীজন কিন্তু মাহেকীয়া কিস্তি আদায় দিয়াৰ বিপৰীতে সৰুজনী দাসপালৰ স্বামী আৰু পুত্ৰই মিলি কৰ্মচাৰীজনক লোহাৰ ৰদেৰে ওপৰ্যুপৰি মাৰ ধৰ কৰি ঘৰৰ ভিতৰত আৱদ্ধ কৰি ৰাখে ইফালে ফাইনেন্সৰ অন্য কৰ্মচাৰীসকলে ঘটনাৰ খবৰ পাই আৰক্ষীক খবৰ দিয়ে আৰু আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা কৰ্মচাৰীজনক উদ্ধাৰ কৰে ঘটনা সন্দৰ্ভত ভুক্তভোগী কৰ্মচাৰীজনীয়ে আহ কৰ্মচাৰী গৰাকীয়ে আৰক্ষীত দাখিল কৰিছে এজাহাৰ সৌৰজনী দাসপল্ড বুলি বাইদেউ আমাৰ ইয়াত এছ ডি এফ চি ফাইনেন্সত আপোনাৰ প্ৰপাৰ্টিৰ লোন এটা আছে ঠিক আছে তেওঁ মানে ই এম আই টো প্ৰতিমাহে বাউন্স মাৰি থাকে মই কি কৰিলো তাৰপিছত তেওঁক আকৌ ফোন কৰিলো আকৌ বা ফোন কৰিলো আকৌ ফোন কৰিলো কিয় যে বাইদেউ আপুনি ঘটাই আছে নেকি বোলো বোলো পইচাটো যোগা হৈছে নাই বোলে মই গৈ আছো অ আহা বোলে আহা বুলি কলত মই ঘৰলৈ গুচি গল প্ৰায় পাঁচটা ত্ৰিশ মান বজাত ঠিক আছে পাঁচটা বজাত যেতিয়া ঘৰলৈ গলো তেওঁ মোক গেটৰ মুখলৈ ওলাই আহিলে অ তুমি নেকি বোলে ভিতৰতে বহা আহি বোলে ভিতৰতে বহি কথা বতৰা পাতো বোলে তাৰপৰা মানুহজনে আহি মানে তই কোন হয় তই কেলৈ আহিবি তোৰ পইচা কি কথা তই কি কথা দোল লৈ থৈ আমি আমুক তামুক মানে আহি বুলি কৈ মানে মোক বহুত অত্যাচাৰ কৰিছে সিফালৰ পৰা চৰ মাৰিছে সিফালৰ পৰা মানে গুচি আহিছে ঘূৰি আহিছে তাৰপৰা সেইখিনি কৰি থাকো তাৰমানে কি কৰিলে লোহাৰ পাইপ এডাল পাইপ এডাল ইমান দীঘলমান দীঘল হব পাইপডালে গাত মাৰিবলৈ আহিছে মই হাতখন পাতি হাতখন ফুলি আছে এতিয়া লৰাটোৱে চাবি এটা লৈ এনেকুৱা কাঠিক কথাটো কৈছে তোক ইয়াতে শেষ কৰি পেলাব পাৰিম তোক ইয়াতে মই পুতি পেলাব পাৰিম এতিয়া তোক কোনো বিচাৰি নাপাব এতিয়া অ মাৰ ধৰছে আৰু